মানে মানুহে ক'লে যেনেকে চব ধৰ্মৰ ভগৱান আছে, এটা এটা নাথাকে, ইমান নাখা কি চব ধৰ্মৰ ভগৱান আছে, বহুত বহুত বেলেগ বেলেগ ভগৱান নাই, ধৰ্ম বহুত আছে, ধৰ্ম বহুত বহুত নে কি আছে, সেইটো পাঞ্জাৱী চিনেমাত দেখা পাম পাঞ্জাৱী ভগৱান, হিন্দু চিনেমাত দেখা পাম হিন্দু ভগৱান, হিন্দী হিন্দী বলিউডৰ চিনেমাতটো মুছলমানো থাকে, মছজিদো থাকে, পাঞ্জাৱীও থাকে, কিছুমানো থাকে, আৰু হেৰি জানবাদে বিচাৰিছো যে হেৰি তাৰমানে বেলেগ বেলেগ বহুত ধৰণৰ ভগৱান আছে, আৰু সিহঁতে বেলেগ বেলেগ পালে মানে ভগৱান এটাই লাইট এই লাইট বিচাৰ লাইটৰ পোহৰ এটাই সূৰ্য এটাই সূৰ্য পাঁচটা আছে নেকি দহটা আছে নেকি নাই এটাই আছে পোহৰ এটাই আহে কিন্তু পোহৰটো সূৰ্যটো পোহৰটো পৃথিৱীত আমি ক'ত আছোঁ পৃথিৱীত আছোঁ পৃথিৱীত থাকোঁতে মানে সূৰ্যৰ পোহৰটো কেনেকৈ আহে তাই টৰ্চ লাইট মাৰি দিয়ে নেকি নাই তাতে অক্সিজেন জ্বলে জুই জ্বলা তাতে সূৰ্য এটা বাৰ্ণিং চাউণ্ড যে বল দি বলব ফায়াৰ এনেহে কয় ন সূৰ্যটো সদায় জ্বলি থাকে তাক অক্সিজেন লাগে তাক হাইড্ৰজেন লাগে বহুত ধৰণৰ গেছ আছে বহুত হিলেম ফিলেম বহুত ধৰণৰ গেছ আছে গতিকে এটা এই চাউণ্ড এটা প্লেনেট প্লেনেট নহয় ই এটা জাষ্ট গেছ জ্বলি থকা এটা ফায়াৰৰ এটা হেৰি সেই জ্বলি জ্বলি থাকিলে পোহৰ আহিব তো সেই পোহৰটো এটা ৰাস্তা দি আহি থাকে নহয় তাৰ তাৰ নাই তাৰ নাই এই লাইটটোত কিন্তু জ্বলিবৰ কাৰণে তাৰ আছে একদম এই তাৰটো ক'ত দিছে বৰ্ডত চুইচ বৰ্ডৰ তাৰটো ক'ত দিছে বাহিৰত মেইন লাইনত দিছে সেই লাইনটো আৰু ক'ত দিছে বাহিৰৰ পলৰ পল পলত যিটো মেইন লাইনত এই গভৰ্ণমেণ্টৰ ছাপ্লাই এ চি বি হওক বা তাতে মেইন লাইনত আছে আছে এতিয়া মেইন লাইনটো আৰু ক'ত আছে য'ত ইলেক্ট্ৰিচিটি ডিষ্ট্ৰিবিউচন হয় সেই কামৰূপ ডিষ্ট্ৰিক্ট আমি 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 কামৰূপ ডিষ্ট্ৰিক্টত আছোঁ কামৰূপ ডিষ্ট্ৰিক্টৰ পৰা ডিষ্ট্ৰিবিউচন হয় ঠিক এই ডিষ্ট্ৰিবিউচন আৰু ষ্টেট ডিষ্ট্ৰিক্টবিলাকৰ ক'ৰ পৰা ডিষ্ট্ৰিবিউচন হয় য'ত মেইন চেণ্টাৰ চেণ্টাৰ কেন্দ্ৰ পইণ্ট তাৰ মানে চেণ্টাৰ পইণ্ট আছে এটা চেণ্টাৰ এটা আছে য'ত প্ৰডাকশ্যন হয় লাইটৰ বিজুলী উৎপাদন হয় নদী ডাকলাব সাগৰ নদী তাৰপৰা কি কয় হাইড্ৰ ইলেক্ট্ৰিক জেনেৰেটৰ বুলি কয় পানীত জৰে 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 বৈ আছে তাৰে মটৰ ঘূৰি আছে তাৰ কাৰেণ্ট জেনেৰেট হৈ আছে তো কোনো থাউজেণ্ড থাউজেণ্ড ৱাট কিলো ৱাট বা মেগা ৱাট ভল্টেজ জেনেৰেট কৰা হয় সেইবিলাক ডিষ্ট্ৰিবিউচন কৰা হয় ষ্টেট ৱাইজ এতিয়া ভল্টেজ যদি আমাক ছাপ'জ আমি এশটা লাগো বিছজন মানুহ বহাব লাগে বিছজন মানুহ বিছটা লাৰু বহাই দিলেতো হৈ যাব গোটাই খালে চল্লিছটা খাব তাৰপিছত থাকিল কেইটা এশটা আছিল আৰু চাৰিটা লাৰু থাকিল নে এক্সট্ৰা এই চাৰিটা লাৰু কি ক'ব লাগিব চলিটো বেয়া হৈ যাব গুচি যাব তো সেই চাৰিটা লাৰু বিক্ৰী কৰিলে তাৰমানে বেলেগ ষ্টেটত পঠাই দিয়ে মানে অসম ষ্টেটে বেলেগ ষ্টেটত বিক্ৰী কৰিলে আৰু অসমৰ ষ্টেটত যদি লাৰু কম হৈ থাকে লাৰু লাৰু বুলি ধৰিলোঁ চুলাইটো তো অসম ষ্টেটত যদি লাৰু কমি আছে দহটা লাৰু পাম মানুহ বিস্তাৰ দহটা কিনিব লগা হৈ যায় এক্সট্ৰাকৈ এটা গাই গোটেই এটা কৰিব পৰা নাই হয় নহয় ঠিক সেনেকৈয়ে এই লাইট যেনেকৈ মই ক'ব খুজিছিলোঁ যে সূৰ্যৰ পোহৰটো এটা ৰাস্তা দি আহে ঠিক কাৰেণ্টৰ বস্তুটো এই লাইটটো জ্বলি জ্বলি যেনেকৈ সূৰ্যটো লাইটটো বুলি ধৰিলোঁ এই লাইটটো পোহৰটো ক'ৰ পৰা আহিছে একৰ সৌ নদী সাগৰৰ কথা কৈ আছিলোঁ ইমান দূৰৰ পৰা অঁ তাৰমানে ঠিক ছানলাইট অহাৰ কাৰণে ছানলাইটটো ইয়াতে আৰ্থত পৰাৰ কাৰণে ট্ৰপ'স্ফিয়াৰ ষ্ট্ৰেট'স্ফিয়াৰ আইন'স্ফিয়াৰ এক্স'স্ফিয়াৰ এইবিলাক লেয়াৰ থাকে সেই লেয়াৰবিলাক পাৰ হৈ আহে অঁ পাইছা অঁ তো তাৰে ডাষ্ট পাৰ্টিকেল থাকে স্মক থাকিব লাগিব এইবিলাক এইবিলাক মিডিয়াম থাকিব লাগিব
যিবিলাক মাজেদি সি আহিব পাৰে, মিডিয়াম নহ'লে আহিব নোৱাৰে। এতিয়া চাপ'জ মোবাইল মোবাইল তাৰ নাই, সেইটো কথা শুনি আছে, তাৰ তাৰ চলি আছে, তাৰ বেটেৰী আছে, সেইটো আছে, বেটেৰী থকা কাৰণে কথা পাব নোৱাৰি। তুমি মোৰ কথা পাতিছে, আমাৰ এই লংকাত লণ্ডন আমেৰিকাত আছে, তাৰতো কথা পাতি আছে, কথা আছে, তাৰ তাৰ চোন নাই আমাৰ ভিডিঅ' কলিঙো কৰি আছে। তো এইটো ৰেডিঅ' ৱেভ বুলি কয়, এইটো ইনভিজিবল ৰেডিঅ' ৱেভ, মানে চকুটি দেখা নোপোৱা ৱেভ, কি চকুটি দেখা নোপোৱা ৱেভ, কিছুমান চকুটি দেখা পোৱা তাৰ থাকে, ৱেভ থাকে, সেইটো কয় তাৰ। আৰু এই তাৰটো হ'ল এই য'ত চন্দ্ৰপুৰ বুলি এটা জেগা আছে, চন্দ্ৰপুৰ তাতে ইলেক্ট্ৰিচিটি জেনেৰেট হয়, পাৱাৰ হেৰি আছে, ইয়াতে আছে, নমপুট আছে, নমপুৱা, তো এনেকৈ এনেকৈ হাইডেল প্ৰজেক্ট বুলি কয়, হাইডেল প্ৰজেক্ট এখানে এইখান চাৰ্জিঘাটৰ চিমান চাৰ্জিঘাট কৰে, এই হাতখানে এনেকৈ হাত যোগ কৰি যেতিয়া এনেকৈ হাত যোগ কৰে, ব্ৰিজটো দৌৰাত জ্বলি যায় নে কি জ্বলি যায়, ডেমটো জ্বলি যায়, ডেম ডেমটো জ্বলি যায়, পানীবিলাক যে ধৰি নদী গাঁওবিলাকতে ভাঙ যায়, সি ইঞ্জিনিয়াৰ থাকে, সি ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ, তাতে সি গোটেই গাঁৱত পোহৰ দিবৰ কাৰণে মাথা মাৰে, সেই ডেম প্ৰজেক্টটো কৰে, সেই পাৱাৰ জেনেৰেটৰ, সেইটো পাৱাৰ জেনেৰেটৰ, সেনেকুৱা পাৱাৰ জেনেৰেটৰ এইবিলাক বেলেগ বেলেগ জেগাত আছে, ঠিক আছে, চহৰৰ পৰাই ইয়াতে ইলেক্ট্ৰিচিটি আহে। তুমি যে ফোন কৰা 111টো মেজৰ চাব ডিভিজন কোৱা, আৰু পলাশবাৰী ৰেভিনিউ চাৰ্কল পোৱা নে নাপাওঁ, তো এইটো বস্তু আহি আছে চন্দ্ৰপুৰৰ পৰা, পলাশবাৰী ৰেভিনিউ চাৰ্কল মই ৰঙিয়াত থব লাগে, ৰঙিয়া ৰেভিনিউ চাৰ্কলৰ পৰা, তো ৰেভিনিউ চাৰ্কল এইটো ক'ৰ পৰা আহিছে, কামৰূপ ডিষ্ট্ৰিক্টত ৰঙিয়াও পৰে, কামৰূপ এই কি কয় আমাৰ ইয়াতেও পৰে, মিৰ্জা হওক বা বিএপি হওক, এয়াৰপৰ্ট হওক, বিজয়নগৰ হওক, আৰু চৰকাৰ এইবিলাক চাই আছে, কামৰূপ এতিয়া যিয়ে নহওক মোটামুটি এইবিলাক চব পলাশবাৰী আন্দোলন কৰোঁ, চৰগাঁও চৰকাৰটো বেলেগ হ'লেও যিবা দিয়ে সেইটো কথা নহয়, তো এইবিলাক বস্তু মানে যেনেকৈ এটা চিষ্টেমত আহি আছে ঠিক তেনেকৈ, এইবিলাক সেই চিষ্টেমবিলাক যে নামবিলাক পঢ়িবি, মিৰ্জা চাব ডিভিজন, পলাশবাৰী চাইকেল, আৰু চন্দ্ৰপুৰ, আৰু কিমানটা যে আছে, কিমান খুটা আছে, কিমান তাঁৰ আছে, তো কিমান খুটা কিমান তাঁৰ, অঁ তো কোনোবাটো খুটাটো বগা দেখাত, কোনোবাটো কথা খুটা ক'লা, কৃষ্ণ আমাৰ ক'লা, মহাদেৱ আমাৰ ক'লা, ক'লা কৃষ্ণ মানে কৃষ্ণপক্ষ বুলি কয়, এইটো মানে ক'লা নীলা দেখাই ক'লা, অঁ আমাৰ হিন্দু শাস্ত্ৰ, তো এইবিলাক এইবিলাক হ'ল এটা চ'ৰ্চ, মহাদেৱে বৰদান দিছিল, সেই বৰদানটো একচেপ্ট কৰিব লাগিব, তাৰমানে লক্ষী আমি খাদ্য ডিপাৰ্টমেণ্টত আমাৰ লক্ষী হয়, খাদ্য পইচা পাতি ধন, এতিয়া বেংক যে ৰিজাৰ্ভ বেংক যেনেকৈ পইচা পাতি জমা কৰে, আৰু আমাৰ এইবিলাক সৰু সৰু বেংক, সৰু সৰু বেংকবিলাক হ'ল মানে কুবেৰ, যেনেকৈ কুবেৰৰ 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 পূজা কৰিব মানে কুবেৰ ধন পাব কাৰণে, তো এইবিলাক এইবিলাক হ'ল ৰিজাৰ্ভ বেংক, আৰু ৰিজাৰ্ভ বেংকৰ অথৰিটি কোনে চলায়, গভৰ্ণৰ কোন, এইটো গভৰ্ণৰ থাকে মানে চাইন থাকে নোটত, চাইন যাৰ চিগনেচাৰ থাকে, সেইটো হ'ল লক্ষী, চব প্ৰত্যেকটো বস্তুৰ এটা ভগৱান বেলেগ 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 কামত বিদ্যাৰ কাৰণে আৰু বিশ্বকৰ্মাৰ কাৰণে এই বিশ্বকৰ্মা ল'ৰা লগ কৰা, আচ্ছা তো সেইবিলাক হ'ল, কিন্তু আমাৰ আমি নাম তাৰ হিন্দুত বহুতটা ডিভিজন আছে, হিন্দুৰ মাজতে বড়ো কছাৰী তাৰ বহুত তেনেকৈ এনেকৈ আছে, অসমীয়া আছে, জৈন আছে, গুজৰাটী আছে, হিন্দু এইবিলাক চব, কিন্তু কোনোবাই বৌদ্ধ মানে তো সেইটোৱে হিন্দু পৰি যায়, আচলতে বুদ্ধিষ্ট বৌদ্ধটো আচলতে হিন্দুৱে পৰে, হা শুনি এবাৰ দি এতিয়া হিন্দু বুলি ক'ব গ'লে তাৰমানে এতিয়া মহাদেৱৰ ভক্ত আছে, বিষ্ণুৰ ভক্ত আছে, কৃষ্ণৰ ভক্ত আছে, কৃষ্ণগুৰু বুলি কয় যায়, কৃষ্ণই যে যাব পাৰ কৰিব পাৰে, আঁকি এতিয়া কৃষ্ণগুৰু হয় শংকৰদেৱ মানে, সিহঁতে পূজা পাতল নকৰে, বামুণ পূজা নকৰে, বামুণ পূজা নকৰে, এনেকৈ কিছুমান কথা আছে, এইবিলাক এইবিলাক কথা, আৰু কোনোবাই ডিম লাইট নলগায়, কোনোবাই এল ই ডি লাইট লগায়, কোনোবাই পাৱাৰ লাইট লগায়, কোনোবাই টিউবলাইট লগায়, বেলেগ বেলেগ চিষ্টেম, কাৰোবাৰ ফেন নলগাই এ চি লগাই আছে, ইটো বেলেগ বেলেগ ষ্টাইল, তো এইবিলাক ষ্টাইলৰ কাৰণে তাৰমানে ৰাস্তা বেলেগ বেলেগ, তো ঠিক আছে মুছলমানতো, এতিয়া মুছলিমতো আল্লাহ নাম দিয়ে,
আল্লাহ পূজা কৰাৰ পাছ সিহঁতৰ নামাজ পঢ়ে, পূজাই কৰে, সিহঁতৰ ৰাস্তা এটাই, চৰি ৰাস্তা বহুত কেইটা, হা কয় মছজিদত যাই পূজা কৰি আছে, কয় ৰাস্তাত পূজা কৰি আছে, তাতে মছজিদ যে নাই ওচৰত, হা তো সি ভগৱান নবী বস্তুটো গম পাবই, কিবা এটা ৰাস্তাদি গাঁৱত তাৰে গম পাব, আমি যে কওঁ ভগৱান কিবা হেৰি বামুণক কওঁ যে দেৱ এইটো দক্ষিণা দিব মোৰ নামত, মোৰ নম মোৰ গোত্ৰ হয়নে নহয়, হে আমি কওঁ, তাৰপিছত কি নাম বোলে হেৰি কুণাল বঞ্চাৰ, ঠিক আছে অঁ অঁ কুণাল বঞ্চাৰ কয় হে ওম নম ওম ভগৱতে বাসুদেৱায় কুণাল বঞ্চৰৰ নামত এই এই সিদ্ধাটো লোৱা হ'ল, অৰ্পণ কৰা হ'ল আপোনাৰ এনেকৈ এনেকৈ আপোনাৰ আপোনালোকে খুচি কৰি এইটো বস্তু গ্ৰহণ কৰক, ওম নম ভগৱতে বাসুদেৱায় কয় নকয়, তো সিয়াৰ মাধ্যমেদি হয় সেই বস্তু চিষ্টেমটো জানে, সেই চিষ্টেম নাজানিলে যে ভগৱানে গম নাপাব সেইটো নহয়, চিষ্টেম নাজানিলে পাব সেইটোৱে পি কে আৰু এই অমায় গৰ দুটাহে ভাবিছোঁ আৰু বুজি নাপাবা, এতিয়া এইখিনি কথা বুজি ল'ব লাগিব যে ভগৱান আল্লাহ হওক, মহাদেৱ হওক, কীৰ্তি হওক, কৃষ্ণ হওক আৰু পাঞ্জাৱী হওক, জিজাছ জিজাছ হয় জিজাছ ভগৱান নহয়, কিন্তু জিজাছে পাই মই মানুহহে, ভগৱানটো গডটো গড ইজ দেয়াৰ গডটো, মইতো গডে পঠোৱা ভগৱানে পঠোৱা মই মানুহ হয়, এও জিজাছ হেল্প মি, তেতিয়া এই জিজাছে আৰু গডক কয় যে হেল্প হেল্প হওক, এইবিলাক কথা এইবিলাক বেলেগ বেলেগ এতিয়া এনেকৈ, তো এতিয়া ভগৱানে তাৰমানে আল্টিমেটলি মানে কোনো ধৰ্মত তাৰমানে বেলেগ বেলেগ হেৰি নাই, সেইটো আমি মানুহবিলাকে তাৰমানে চিষ্টেম বনাই লৈছোঁ, আৰু এটা কথা তুমি কাৰেক্ট কথা কৈছা, এদিনা মানুহ যে মোবাইলত গেম খেলে পইচা যে পায় সঁচা, তাৰমানে নিজৰে ডাটাখিনি খৰচ হয় সিহঁতৰ লাভ বুলি হেৰি হয় বঢ়িয়া কথা কৈছা, মই মোৰ মাথাতে নাছিলোঁ সেইখিনি কথা, ইউটিউবাৰবিলাকে কেনেকে পায়, ইউটিউব যিমানে ছাবস্ক্ৰাইবাৰ হয় সিমানে পায়, ইউটিউবে যিমান ভাল ভাল ভিডিঅ' দিয়া তাতে বেলেগে সিমান চাব, যিমান ভাল চিনেমা হয় সিমান ইউটিউবত বেছি ভাল মানুহ চাব, তো ইউটিউবৰ পৰা লাখ লাখ মানুহ এতিয়া এই দুদিন নামে ল'ৰাটো এটা আছে আমাৰ এই বা এটা বা এটা চাৰিআলি ইয়াতে এটা এই অসমীয়া ল'ৰাটোৰ নাম কি আছিলে, আহকচোন আহক আজি আছো, মই আজি বাইকতে ওলাইছোঁ আহক, ভাল কোৱাখনো ভালে কয় সেইটোৱে কি বস্তু নতুন নতুন বস্তু দেখায় ভাল বস্তু দেখাব বিচাৰে, সি ষ্টাইলটোৱে নাই বেলেগ কথা, কিন্তু দেখাইতো ভাল ভাল বেষ্ট, চবেই চাই ভাল পায়, চাই আছে নতুন ভিডিঅ' আৰু আৰু চলা ছাবস্ক্রাইব করতে দিছে আরো নতুন যেমন চাই ডাটা খরচ হয়ে আছে, ডাটা খরচ মানে এটা ডাটাটো যোনে রিলিজ করে পয়সাটো দিয়ার পিছন ডাটা রিলিজ হব লাগবে, তো ডাটা অ্যালটমেন্ট করব লাগবে, তোমার ডাটা অ্যালটমেন্ট করার পিছতে এই ডাটা পয়সাখানে তুমি এই হাতে তারে তার একটা পাঁচ শেয়ার এই লটক দিলে, এটা তুমি অ্যাপ বনাইছা গেম এটা গেমৰ এপ বনাওঁতে বেষ্ট তুমি মনেৰে চুপচাপ পুৰি মাৰি আছা, আৰু যেতিয়া সেয়া এপটো প্ৰথমতে কষ্ট কৰাৰ পৰা এপটো ভাইৰেল কৰিছা চব জেগাতে সোমাই সোমাই দিছে, ইউটিউবতো দিছে কাৰোবাৰ ষ্টল অমুক ষ্টল অমুক ইমান গেম বুই নমুক এনেকৈ এনেকৈ এপ টেপ দি দিছা, ফেন চেন দিলি কি মানুহ অলপ ভাল পায়তো, অঁ এট্ৰেক্টেড হৈ যায়, তো সেইটো কেনেকৈ তুমি এট্ৰেকশ্যন কৰিব পাৰা সেইটো এপটোত মানুহ তোমাৰ নিজৰ ওপৰত ডিজাইনৰ ওপৰত, বাছ ইনষ্টল কৰি দিলে গেম যিমান হয় খেলি থাকে খেলি থাকে কেতিয়া এতিয়া খেলি চাওঁ চাই যেনেকৈ পাবজি খেলিছিল যিয়ে নহওক এতিয়া এনেকৈ টিকটক কেনেকৈ কৈছোঁ যে টিকটক বহুত কামাই দিছে এনেকৈ কোম্পানী এটা কোম্পানী এটা বনাইছিল, এতিয়া কোম্পানীয়ে বনাই পাবজি বনাই যি কোম্পানী বনাইছে এতিয়া কোম্পানী কৰো কৰো টকা আমাৰ তুমিও এপৰ চিন্তা কৰা, তুমি এটা এপ বনাই দিয়া পাইছো তুমি এপ বনাই কিনে কামাই থাকা বুজি থাকা বেলেগ এম কেইটা পাগলত কৰে
তুমি কি হাতে দিয়ে বেট এখন ক্রিকেট বেট ধরা মানে ফুটবলত অল হাতত এই ফিল্ডত যাই কেনে বলটো খেলি থাকা নহয় চাইকেলখন পেরি মারি কিনে চলে থাকা বডি এক্সারসাইজ হল এটা আবার যার চকুর পাওয়ার যাব আর আউট মারি থাকো মোবাইল এন্ড্রয়েড ডাটা কিনে থাক গেম দ্বারা গেম কিনে থাক আরে অল সময় খেলাটো মাইন্ড এক্সারসাইজ হয় কিন্তু এনি টাইম এনি তাতে এটা গেমত লাগি থাকা যে খুব